ফেভৰিট অনুষ্ঠিত হ'ব প্ৰাগ চিন এৱাৰ্ড জৰহাট ষ্টেডিয়ামত। 38টা কেটেগৰীত আমি এইবাৰ এৱাৰ্ড দিবলৈ গৈ আছোঁ। 38টাৰ ভিতৰত এবাৰ ভি এফ এক্সৰ গ্ৰাফিক্সৰ এৱাৰ্ডটো সংযোজন হ'ল, কাৰণ বহুতো মানুহে আমাক ভি এফ এক্সৰ কাম যিবোৰে কৰিছিলে তেখেতসকলে আমাক অনুৰোধ জনাইছিলে। লগতে এটা খুব ভাল খবৰ যে যিহেতু ডাঙৰ ডাঙৰ কমাৰ্চিয়েল চিনেমা হৈছে, ডক্টৰ বেজবৰুৱাৰ ৰত্নাকৰ, তাৰপিছত ৰাঘৱ, ৰঘুপতি, এইবিলাক বহুতো এতিয়া কমাৰ্চিয়েল চিনেমা হোৱা হৈছে। গতিকে আমি ভাবিলোঁ যে সেই শিতানটো আমি সোমাই দিয়াটো ভাল হ'ব, সেইকাৰণে আমি এইটো সোমাইছোঁ। চনু নিগমক আমি আমন্ত্ৰণ কৰিছোঁ। চনু নিগম অহা নাই আমাৰ ইয়াত, কেতিয়াও প্ৰগ্ৰাম তেওঁ পাৰফৰ্ম কৰা নাই, গতিকে সেইকাৰণে তেখেতক আমি মাতিছোঁ। চনু নিগমে আহি পেলাই পাৰফৰ্ম কৰিব তাত। লগতে আমাৰ অসমীয়া চিনেমা ইণ্ডাষ্ট্ৰীৰ, নৰ্থ ইষ্ট চিনেমা ইণ্ডাষ্ট্ৰীৰ প্ৰত্যেকজন মানুহ থাকিব। আগৰ নিচিনা আমি নৰ্থ ইষ্টৰ যিটো কেটেগৰী আছে তেনেকুৱা এৱাৰ্ডছবিলাক থাকিব, অসমীয়া চিনেমাৰ এৱাৰ্ডবিলাক থাকিব, লগতে আদাৰ দেন আছামিজ বুলি আমাৰ যিটো শিতান থাকে, সেই আদাৰ দেন আছামিজ য'ত আমি কাৰ্বি, বড়ো, ৰাভা এইবোৰ চিনেমাকো আমি এৱাৰ্ড দিওঁ, সেইটো থাকিব। ট'টেলত আমাৰ 38টা এৱাৰ্ড থাকিব। এইবাৰ আমি লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড দিনেশ দাস ডাঙৰীয়াক আমি দিবলৈ সিদ্ধান্ত ল'লোঁ, আমাৰ কমিটিয়ে সিদ্ধান্ত ল'লে। আৰু তেওঁ আমাৰ মাজত জ্যেষ্ঠ মানুহ আৰু তেওঁৰ বহুতো অৰিহণা আছে আমাৰ এই ছবি জগতত। আপোনালোকে চবেই জানে তেওঁ বহুত ছবিত বহুত ভাল ভাল কাম কৰি উঠিছিলে। গতিকে তেখেতকো আজি আপোনালোকৰ মাধ্যমেৰে মই জনাইছোঁ। তেওঁক মই পাৰ্চনেলি মই ইচ্ছা কৰি কোৱা নাছিলোঁ, মই বিচাৰিছিলোঁ যে তেওঁ এটা ছাৰপ্ৰাইজ পাওক, কাৰণ জানে আপোনালোকে তেখেতৰো এতিয়া বয়স হৈছে। গতিকে আজি যেতিয়া তেওঁ টিভিবিলাক চাব, তেওঁ সেই টিভিবিলাকৰ পৰাই ছাৰপ্ৰাইজ এটা হওক যে তেওঁ প্ৰাগ চিন এৱাৰ্ডৰ লাইফ টাইম এচিভমেণ্ট এৱাৰ্ডটো আমি দিবলৈ তেওঁক গৈ আছোঁ। পাৰফৰ্মেঞ্চেছখিনি আমাৰ যোনটো নেশ্যনেল লেভেলৰ পাৰফৰ্মেঞ্চ, আমাৰ চববাৰে কওঁ যে এটা বাহিৰৰ আৰ্টিষ্ট অহাতকৈ আমাৰ অসমীয়া আৰ্টিষ্ট চাবলৈ যেন মানুহ ওলাই আহে। আপোনালোকে দেখা পাব যে আমাৰ আৰ্টিষ্টেও ইমান ভাল পাৰফৰ্মেঞ্চ কৰিব পাৰে যে আমাক বাহিৰৰ আৰ্টিষ্ট সঁচাকৈ দৰকাৰ নহয়। আৰু চনু নিগম যিহেতু আহিয়ে আছে যোৰহাটত প্ৰথমবাৰৰ বাবে, যোৰহাটৰ মানুহ ওলাই আহক। আৰু আপাৰ আছামৰ, উজনি অসমৰ গোটেই মানুহখিনি যোৰহাট চেণ্ট্ৰেল পৰে, আপোনালোকে বুক মাই শ্ব'ত টিকেটছখিনি লাভ কৰিব পাৰিব। অলৰেডি যোৱাকালিৰ পৰা মুকলি কৰা হৈছে, টিকেট প্ৰাইচেছো বহুত মিনিমাল ৰখা হৈছে। চ' আপোনালোকে